নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লোৱা ৰেচিপিটো আপোনালোকে হয়তো থাম্বনেইল দেখি গম পাইছে। মানে চয়াবিনৰ শুকান ভাজি বনাম। সাধাৰণতে চয়াবিন দাইলৰ লগত অন্য বা কিবা কিবি কৰি খোৱা হয়, অলপ শুকানকৈ খুব কমেই খোৱা হয়। এইটো ষ্টাইলত আপোনালোকে ভাজি দেখুৱাম, খাই চাব, বনাই তাত নতুন সোৱাদ পাব, মই কথা দিছোঁ আপোনালোকক। কেৰাহী তেলখিনি গৰম হৈ গৈছে, ধোঁৱাইছে। এতিয়া মই নহৰু থেতেলিয়াই লোৱা বা সৰু সৰুকৈ কাটি ল'লেও হ'ব। মই থেতেলিয়াই লৈছোঁ নহৰু, বাকলি গুচাই দিছোঁ বা বাকলি থৈ দিলেও হ'ব। আদা দীঘল দীঘলকৈ কটা, বেছি ভাজিব নালাগে আদা নহৰুখিনি, জাষ্ট অলপমান এনেকৈ লৰাই ইয়াতে মই এতিয়া চয়াবিনখিনি দি দিম। চয়াবিনখিনি অলপ অলপ ৰঙচুৱা হৈ গৈছে, ইয়াতে মই এতিয়া নিমখ দি দিওঁ, নিমখ সোৱাদ অনুসৰি মিক্স কৰি দিওঁ। তাৰপাছত ইয়াত মই এতিয়া জলকীয়া আৰু পিঁয়াজ দিম। জলকীয়া মই দীঘলীয়াকৈ কাটি লৈছোঁ আৰু পিঁয়াজ দিছোঁ, পিঁয়াজৰ পাহিবোৰ এনেকৈ উলিয়াই দিছোঁ, যিটো সাধাৰণতে চিলি চিকেন বা চিলি পনীৰ বনালে এনেকৈ পিঁয়াজ কাটি কাটি দিয়ে, সেনেকৈ দি দিছোঁ। মিক্স কৰি দিম এবাৰ। পিঁয়াজখিনি অলপমান অলপমান সিজিলেই ৰেচিপিটো হৈ যাব। পিঁয়াজখিনি একেবাৰে সিজাই দিব নালাগে, তেতিয়া টেষ্টটো বেলেগ হৈ যাব। অলপ কেঁচা কেঁচা ভাগে থ'লেই হৈ যাব পিঁয়াজখিনি, আৰু জলকীয়াখিনিও পূৰা সিজি যাব নালাগে। ইয়াত মই এতিয়া অলপমান চয়া চচ দিম। চয়া চচখিনি দি ভালকৈ মিক্স কৰি দিম। যদি ঘৰত চয়া চচ নাই তো নিদিলেও হৈ যাব, এনেকৈও ভাজি দিব পাৰি। অকণমান সময় এনেকৈ এনেকৈ লৰাই লৰাই ভাজিম, কোনো ঢাকন চাকন দিয়াৰ প্ৰয়োজন নাই। এক মিনিটমান মই এনেকৈ লৰাই লৰাই ভাজিলোঁ। এতিয়া ইয়াত মই ধনিয়া কাটি থৈছিলোঁ, ধনিয়া দি দিম, কেঁচা ধনিয়া সৰহকৈ কাটি থৈছিলোঁ, মিক্স কৰি দিম। এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিব পাৰি। ৰেচিপিটো ইমানেই, খুব ভাল লাগে খাই, চিম্পুল ৰেচিপি হয়, পটককৈ হৈ যোৱা ৰেচিপি হয়। তো ভিডিঅ'টো আজিলৈ ইমানেই তেতিয়াহ'লে। যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি ইউটিউবত ভিডিঅ'টো চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে পেজটো লাইক কৰি দিব। ধন্যবাদ।